Hi guys, welcome back to my channel. And after a long time moi asi eta notun video apnalokor babe loisu and ajir content to okuman different hoy. Actually moi etu challenge lobole goi asu aru etu hoise I applied the cucumber on my face for 7 days. তো 7 দিনৰ বাবে মই টিয় যেটো হেতু আমি মই মুখত ৰাব কৰিম এন্ড তাৰ পিছত মই সাম মোৰ স্কিনৰ ডিফাৰেন্স কি পাইছো তো বিশেষ একো নাই ভিডিওটোত লাইক বিশেষ একো কষ্ট কৰিব লগিয়া নাই I know cucumber সকলোৱে খায় এন্ড cucumber বহুত বেছি ভাল বুলি আমি সকলোৱে জানো আমাৰ স্কিনৰ বাবে শৰীৰৰ বাবে গটিকে যাৰ বহুত বেছি acne prone skin হয় open pores আছে যাৰ pigmentation আছে dark spots আছে তো তেওঁলোকৰ বাবে টিয় বহুত বেছি ভাল আৰু টিয় হে আমাৰ যেটো হাইড্ৰেশন মেইনটেইন কৰে এন্ড বহুত বেছি বেনিফিট পোৱা যায় তো এই সকলোবোৰ টেষ্ট কৰিবৰ বাবে মই 7 দিনৰ বাবে টিয়হৰ চ্যালেঞ্জ লৈছো তো ফার্স্ট অফ অল কুকুম্বাৰে আমাক বা টিয়হে আমাক কি হেল্প কৰে তো ফার্স্ট অফ অল আমাৰ যেটো পাফিনেস আছে স্কিনৰ হক তো হেতু ৰিডিউস কৰে দেন এজিং প্ৰবলেম যেটো এন্টি এজিং প্ৰবলেম থাকে হেতু ৰিমুভ কৰাত হেল্প কৰে and open pores jar থাকে কিছুমানৰ এনেকুৱা হয় dark spot পৰি যায় pimples পৰি যায় তো হেতু হিচাপত open pores start হৈ যায় তো হেতু problem remove কৰে then pigmentation থাকে বহুতৰে হেতু remove কৰে then আৰু আপোনালোকৰ বহুত ধৰণৰ এনেকুৱা ধৰণৰ ৰিলেটেড প্ৰবলেমছ কিছুমান আছে যিবোৰ আমি ডেইলি লাইফত ফেস কৰো sun tan হৈ যায় and sun tanৰ বাবে বহুত বেছি like বহুত বেছি ম্যাজিক্যাল হয় cucumber juice বা আনগ্লোইং স্কিন তো এই সকলোবোৰ ৰিমুভ কৰিবৰ বাবে cucumber বহুত বেছি ইম্পৰ্টেন্ট হয় তো ইয়াত আপোনালোকে দেখিছে মই সদায় I think it's day 3 হৈছে আজি cucumber লগোৱা এন্ড বহুত বেছি মই ৰিজাল্ট ভাল পাইছো তো জাস্ট সদায় যেতিয়া টাইম পাও অকনমান cucumber কাটি কেনে বা টিয় এডুখৰ কাটি কেনে মুখত জেন্টলি ৰাব কৰো 2 পৰা 3 মিনিটলে এন্ড 15 মিনিটস ৰাখি মই ইয়াৰ পিছত ওয়াশ আউট কৰি দিও তো আপোনালোকো কৰিব পাৰে বা আপোনালোকে ওয়াইপ আউটও কৰিব পাৰে কুহুমিয়া গৰম পানীৰে তো মই এটো ডেইলি ট্ৰাই কৰিছিলো 7 দিনৰ বাবে যেতিয়া টাইম পাও হয়তো দিনত পাইলে দিনত কৰো ৰাতি পাইলে ৰাতি কৰো তেনেকে কৰি মই 7 দিন লৈছো এন্ড as you can see my real skin বহুত বেছি ডেভেলপ হৈছে মাজতে মোৰ acne হৈছিল তো হেতু ৰিমুভ কৰাত বহুত বেছি মানে হেল্প কৰিছিল যেটো আপোনাৰ acne উঠি আহে যেটো pimples আপোনাৰ হয় তো হেতু acne বা pimple মানে নামি যোৱাত বহুত বেছি হেল্প কৰে cucumber তো মই আপোনালোকক কম যে আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব বহুত বেছি বেনিফিশিয়াল হয় এন্ড যদি আপোনাৰ ডাৰ্ক সাৰ্কেল আছে ইভেন তো হেতু বহুত ৰিমুভ হয় যদি আপুনি আপোনাৰ স্কিনখন গ্লো কৰিব বিচাৰে এন্ড এটা শেড লাইট কৰিব বিচাৰে cucumber juice আপোনালোকে এপ্লাই কৰিব পাৰে ইটস very necessary and very beneficial and সকলোতকে বেছি ইম্পৰ্টেন্ট বহুত বেছি হাইড্ৰেশন বহুত বেছি হাইড্ৰেট কৰে একচুয়ালি আপোনাৰ স্কিনখন and as you can see my skin looks so beautiful না মই কি ফিল্টাৰ ইউজ কৰিছো নে কিবা ইউজ কৰিছো না মেকআপ nothing on my skin so as you can see the result it's very beautiful it's very helpful তো মই আপোনালোকক নিশ্চয় কম যে এবাৰ হলে আপোনালোকে এই cucumber challenge টো লওক 7 দিনৰ বাবে এন্ড নিজে ডিফাৰেন্স লাইক দেখা পাব ডিফাৰেন্স পাব আপোনালোকে সো এটো ভিডিও দেখিনি আছিল বিশেষ একো নাই জাস্ট মই বহুত ভাল পাইছো এন্ড আপোনালোকে প্লিজ ট্ৰাষ্ট মি এন্ড এবাৰ ট্ৰাই কৰি চাওক দ্যাটস ইট সো গাইস ভিডিওটো চাই লওক ভিডিওটো যদি ভাল লাগিছে তেতিয়াহলে ভিডিওটি এটা লাইক কৰি দিব এন্ড মই আপোনালোকে মই মোৰ যে আগৰ কন্টেন্ট আছে তাতেও এবাৰ চেক আউট কৰিব পাৰে হেবোৰ কন্টেন্ট ভাল পালে চেনেলটোক সাবস্ক্ৰাইব কৰি লব যদি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে এন্ড ফাইল আপোনালোকৰ ফ্ৰেণ্ডৰ লগতো শেয়াৰ কৰিব so that's it so guys this is for today's video I will meet you in my next